মোৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত অসম জাতীয় বিদ্যালয়ৰ চতুৰ্থ শ্ৰেণীৰ মৌখিক আৰু বুদ্ধি পৰীক্ষা কিতাপখনৰ অনুশীলনী 2ৰ এইখিনি আমি আজি সমাধান কৰিবলৈ তোমালোকক চেষ্টা কৰিম। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। 1 নম্বৰত কি দিছে চোৱা, বিয়োগফল লিখা। এটা বিয়োগ কৰিবলৈ দিছে, 8ৰ পৰা 0 বিয়োগ কৰিবলৈ দিছে। ধৰি লোৱা তোমাৰ লগত 8 টকা এটা আছে, তুমি তাৰ পৰা 1 টকাও খৰচ কৰা নাই। কিমান টকা থাকিব তোমাৰ লগত? 8 টকাই থাকিব। গতিকে 8ৰ পৰা যদি আমি 0 বিয়োগ কৰোঁ তেতিয়া 8এই থাকিব। ইয়াতে তোমালোকে কাঠ পেঞ্চিলেৰে 8 লিখি ল'বা। 2 নম্বৰত দিছিলে 15ৰ পৰা 6 আৰু 4 বিয়োগ কৰিবলৈ দিছে। মানে ধৰি লোৱা 15 টকা তোমাৰ লগত আছিলে, দোকানত গ'লা, তুমি 6 টকাৰে একাপ চাহ খালা আৰু 4 টকাৰ তুমি ঘৰলৈ চকলেট কিনি আনিলা। মানে 10 টকা তোমাৰ খৰচ হ'ল। চাহ খাওঁতে 6 টকা খৰচ হ'ল, চকলেট কিনোতে 4 টকা খৰচ হ'ল। মুঠ পইচা কিমান আছিলে? 15 টকা আছিলে। 15ৰ পৰা 10 যদি আমি বিয়োগ কৰি দিওঁ কিমান থাকিব? 5 থাকিব। 15 টকা আছিল, 10 টকা তুমি খৰচ কৰি পেলালা, গতিকে এতিয়া তোমাৰ লগত থাকিব 5 টকা। সেইকাৰণে ইয়াতে লিখিলোঁ আমি 5। 3 নম্বৰত দিছিলে 600ৰ পৰা 200 বিয়োগ কৰিবলৈ দিছে। মানে ধৰি লোৱা তোমাৰ লগত 600 টকা আছে, তাৰে তুমি 200 টকা এটা খৰচ কৰি দিলা, তেতিয়া তোমাৰ লগত কিমান টকা থাকিব উলিয়াবলৈ কৈছে। এনেদৰে তোমালোকে অংকটো পাতিলৈও কৰিব পৰা। 600 বিয়োগ 200, 0ৰ পৰা 0 গ'লে থাকিল 0, এই 0টোৰ পৰা এই 0টো গ'লে থাকিব 0, 6ত 2 গ'লে কিমান থাকিব? 4। গতিকে 600ৰ পৰা 200 যদি আমি বিয়োগ কৰোঁ কিমান থাকিব? 400 থাকিব। ইয়াতে তোমালোকে 400 লিখি ল'বা। 4 নম্বৰ দিছিলে 777 বিয়োগ 222। 777ৰ পৰা 222 তোমালোকক বিয়োগ কৰিবলৈ কৈছে। এনেদৰে আমি পাতি ল'লোঁ। 777 বিয়োগ 222। 7ৰ পৰা 2 বিয়োগ কৰিলে কিমান থাকিব? 5 থাকিব। 7ত 2 গ'লে 5 থাকে। ঠিক তেনেদৰে এই 7ৰ পৰা 2 বিয়োগ কৰিলে আমি 5এই পাম। এই 7ৰ পৰা 2 বিয়োগ কৰিলে আমি 5এই পাম। গতিকে কিমান পালোঁ? 722ৰ পৰা 222 বিয়োগ কৰোঁতে 555 আমি পালোঁ। ইয়াতে তোমালোকে 555 লিখি ল'বা। 5 নম্বৰত দিছিলে 3000ৰ পৰা 1 বিয়োগ কৰিবলৈ দিছে। 3000ৰ পৰা 1 বিয়োগ কৰিলে কিমান থাকিব? 2999 থাকিব। কাৰণ 2999 পিছত আমি কি পাওঁ? 3000 পাওঁ। গতিকে 3000ৰ পৰা 1 বিয়োগ কৰিলে থাকিব 2999। 6 নম্বৰত দিছিলে 999ৰ পৰা 99 বিয়োগ কৰিবলৈ দিছে। 999ৰ পৰা কি কৈছে? 99টো বিয়োগ কৰিবলৈ দিছে। গতিকে এনেদৰে কৰিব পৰা। এনেদৰে পাতি ল'বা। 999টো পাতি ল'লা, তাৰপিছত 99 পাতোঁতে এককৰ স্থানৰ পৰা তোমালোকৰ সংখ্যাকেইটা পাতি যাবা। 9 গ'লে কিমান থাকিব? 0 থাকিব। এই 9টোৰ পৰা এই 9টো বিয়োগ কৰিলে থাকিব 0। এই 9টোৰ পৰা তলত সংখ্যা নাই, গতিকে 9এই হ'ব। গতিকে 999ৰ পৰা 99 বিয়োগ কৰোঁতে আমি কিমান পালোঁ? 900 পালোঁ। ইয়াতে লিখি ল'বা তোমালোকে 900। কাঠ পেঞ্চিলেৰে তোমালোকে লিখিবা। 7 নম্বৰত দিছিলে 1020ৰ পৰা 20 বিয়োগ কৰিবলৈ। 1020ৰ পৰা 20 বিয়োগ কৰিবলৈ কৈছে। গতিকে এনেদৰে পাতি ল'বা। 1020 তলৰ সংখ্যাটো পাতোঁতে এককৰ স্থানৰ পৰা তোমালোকে সংখ্যাকেইটা পাতি যাবা। 0ৰ পৰা 0 বিয়োগ কৰিলে কিমান থাকিব? 0 থাকিব। এই 2টোৰ পৰা এই 2টো বিয়োগ কৰিলে থাকিব 0। ইয়াতে 0 আছে, তলত সংখ্যাই নাই, গতিকে 0 থাকিব। ইয়াতে আছে 1, তলত সংখ্যা নাই, গতিকে তলে তলে পাতিব লাগিব আমি 1। কিমান পালোঁ আমি? 1000 আমি পালোঁ। 1020ৰ পৰা 20 বিয়োগ কৰোঁতে 1000 আমি পালোঁ। গতিকে ইয়াতে তোমালোকে 1000 লিখি ল'বা। তাৰপিছত কি দিছে চোৱা, 8 নম্বৰ 1000 বিয়োগ 999। 1000ৰ পৰা 999 বিয়োগ কৰিবলৈ দিছে। কিমান থাকিব? 1 থাকিব। কাৰণ 999ৰ পিছত আমি কি পাওঁ? 1000 পাওঁ। সেইকাৰণে 1000ৰ পৰা যদি আমি 999 বিয়োগ কৰি দিওঁ তেতিয়া 1 থাকিব। 9 নম্বৰত দিছিলে 25 যোগ 30 বিয়োগ 15 যোগ 10। এইটো কেনেদৰে কৰিব লাগিব? ভালদৰে তোমালোকে মন দিবা, তেতিয়াহে বুজি পাবা। সংখ্যাটো তোমালোকে বহী এখনত এনেদৰে পাতি লোৱা। কিমান দিছিলে আমাক? 25 যোগ 30 দিছিলে, তাৰপিছত বিয়োগ চিন আছে আৰু এইফালে ব্ৰেকেটৰ ভিতৰত আছে 15 যোগ 10। প্ৰথমতে তোমালোকে এই দুটা যিটো যোগ চিন আছে যোগ কৰি চোৱা। কিমান দিছে? 25 যোগ 30। 25ৰ লগত 30 যোগ কৰা।
5ৰ লগত 0 যোগ কৰিলে কি পাবা 5 পাবা 3 দিয়ে পাবা 5 মানে 25ৰ লগত 30 যোগ কৰিলে আমি পাম 55 তোমালোকে অংকটো পাতি লৈও কৰি চাবা 55 পাবা এটা যেটো যোগ কৰিলে আমি যোগ চিহ্নটো আৰু পাতিব নালাগে ইয়াতে মাজত কি আছে আমাৰ বিয়োগ চিহ্নটো আছে বিয়োগ চিহ্নটো পাতি দিয়া ইয়াতে কি আছে চোৱা 15 যোগ 10 15ৰ লগত 10 যোগ কৰিলে কিমান পাবা 25 পাবা কেনেদৰে পালো চোৱা 5ৰ লগত এই শূন্যটো যোগ কৰোতে আমি পালো 5 একে একে পালো আমি 2 তে 55 বিয়োগ 25 55ৰ পৰা যেতিয়া আমি 25টো বিয়োগ কৰি দিম তেতিয়া কিমান পাম 30 পাম 5ৰ 5 গলে কিমান থাকে শূন্য থাকে 5ৰ 2 গলে থাকিব 3 গতিকে কিমান পালো আমি 30 পালো এনেদৰে তোমালোকে কৰিব লাগিব তোমালোকে বহি এখনত লিখি লবা এইটো তেতিয়াহে বুজি পাবা এই দুটা যোগ কৰি আমি এই সংখ্যাটো পালো মাজত বিয়োগ চিহ্ন আছে গতিকে বিয়োগ চিহ্ন দিলো তাৰ পিছত এই দুটা সংখ্যা আমি যোগ কৰি দিলো দিওঁতে আমি পালো 25 55ৰ পৰা 25 বিয়োগ কৰি থাকিব 30 ধুনীয়াকৈ তোমালোকে লিখি ল'বা সেইবাবে আমি ইয়াতে 30 লিখিছো 10 নম্বৰ দিছিলে 500 যোগ 0 বিয়োগ 300 যোগ 10 এইটো তোমালোকে পাতি লোৱা এনেদৰে 500 যোগ 0 বিয়োগ 300 যোগ 10 প্ৰথমতে আমি এই দুটা যোগ কৰিলো 500ৰ লগত 0 যোগ কৰিলে কিমান হ'ব এই শূন্যটোৰ লগত এই শূন্যটো যোগ কৰিলে 0 মানে 500ৰ লগত 0 যোগ কৰিলে পাম আমি 500 পাম বিয়োগ চিহ্ন আছে বিয়োগ চিহ্ন দিলো 300ৰ লগত 0 যোগ কৰিলে কিমান পাম 300 পাম 500ৰ পৰা 300 বিয়োগ কৰি দিলো কিমান থাকিব 200 থাকিব বুজি পালা কেনেদৰে কৰিলো এই দুটা যোগ কৰোতে পালো আমি 500 এই দুটা যোগ কৰোতে আমি 300 মাজত বিয়োগ চিহ্ন আছে কাৰণে বিয়োগ চিহ্ন দিলো এই দুটা সংখ্যাটো আমি যোগ কৰি দিলোই সেইবাবে আমি আৰু এটা যোগ চিহ্ন নাপাতো মাজত বা কাষত সেইকাৰণে 500ৰ পৰা 300 বিয়োগ কৰোতে আমি পালো 200 11 নম্বৰ দিছিলে সংখ্যা শৃংখল পথালিকৈ মানে এনেদৰে আৰু থিয়কৈ মানে এনেদৰে বা এনেদৰে বুজি পালা পথালিকৈ মানে এনেদৰে থিয়কৈ মানে এনেদৰে এটা চোৱা 1 নম্বৰ দিছে ইয়াতো নাম্বাৰ বিলাক দিয়া আছে এইবিলাক দিয়া আছে নাম্বাৰ বিলাক 1 নম্বৰত কি দিছে 9 9 18 দিছে ঠিক আছে 9 9 কিমান দিছে 18 পথালিকৈ বুলি কৈছে মানে এনেদৰে সেইবাবে আমি ইয়াতে লিখিলো 18 লিখিলো 1 আৰু 8 3 নম্বৰত দিছিলে 7 বিয়োগ 6 7ৰ পৰা 6 বিয়োগ কৰিলে কিমান থাকিব 1 থাকিব সেইকাৰণে 3 নম্বৰ যেটো দিছে ইয়াতে আমি 1 লিখিলো যেটো আমাক পথালিকৈ বুলি দিছে সেইকাৰণে আমি এনেদৰে লিখিছো ঠিক আছে বুজি পাইছানে পথালিকৈ বুলি থকাই ইয়াতে এনেদৰে লিখিছো থিয়কৈ থকাৰ কাৰণে এনেদৰে লিখা আছে এই 5 কেইটা চোৱা পথালিকৈ থকাৰ কাৰণে এনেদৰে লিখা আছে 4 নম্বৰত দিছিলে 7 যোগ 8 7ৰ লগত 8 যোগ কৰিলে কিমান পাম আমি 15 পাম পথালিকৈ যেটো দিছে ইয়াতে আমি 15 লিখিম 1 আৰু 5 পথালিকৈ লিখিছো চোৱা 5 নম্বৰত কি দিছে 9 যোগ 7 9ৰ লগত 7 যোগ কৰা 9 7 কিমান হ'ব 16 হ'ব 5 নম্বৰ ক'ত আছে চোৱা ইয়াতে আছে আমি পথালিকৈ লিখিব লাগিব গতিকে 1 আৰু 6 ইয়াতে আমি 16 লিখি ললো 6 নম্বৰত দিছিলে 8 বিয়োগ 2 8ৰ পৰা 2 বিয়োগ কৰা 8ৰ 2 গলে কিমান থাকিব 6 থাকিব ইয়াতে চোৱা 6 দিয়া আছে গতিকে আমি আৰু লিখিব নালাগে 8 নম্বৰত দিছিলে 5 যোগ 7 5ৰ লগত 7 যোগ কৰা 8 নম্বৰ কোনটো ইয়াতে আছে 5ৰ লগত 7 যোগ কৰিলে কিমান পাবা 12 পাবা সেইবাবে আমি ইয়াতে 12 লিখিলো 1 আৰু 2 এবাৰ থিয়কৈ এবাৰ আমি এনেদৰে লিখিব লাগিব ইয়াতে কিমান দিছে 8ৰ পৰা 7 8ৰ 7 গল কিমান থাকে 1 থাকে দিয়া আছে আমি আৰু নাপাতো 2 নম্বৰ দিছিলে 13ৰ পৰা 5 বিয়োগ কৰিবলৈ 13ৰ 5 গলে কিমান থাকিব 8 থাকিব 3 নম্বৰ দিছিলে 9 যোগ 6 9 6 কিমান 15 9 যোগ 6 ইয়াতে যেহেতু আমি এই 15টো লিখিতে 15 লিখাই আছে ইয়াতে আমি 1টো লিখি দিম ঠিক আছে 15 হল 1 আৰু 5 4 নম্বৰত দিছিলে 1 যোগ 0 1ৰ লগত 0 যোগ কৰিলে কিমান হ'ব 1 হ'ব 4 নম্বৰত 1 দিয়া আছে 5 নম্বৰত দিছিলে 8 যোগ 8 8 হাতে কিমান হ'ব 16 হ'ব 8 হাতে 16 হ'ল 6 নম্বৰ দিছিলে 12 বিয়োগ 6 12ৰ পৰা 6 বিয়োগ কৰিলে কিমান থাকিব 6 থাকিব 7 নম্বৰত দিছিলে 2 যোগ 4 2ৰ লগত 4 যোগ কৰিলে কিমান হ'ব 6 হ'ব 6 চোৱা 8 নম্বৰত দিছিলে 3 বিয়োগ 2 3 2 গলে কিমান থাকে 1 থাকে
8 নম্বৰত 1, গতিকে 1। 9 নম্বৰত দিছিলে 9 বিয়োগ 7, 9ৰ পৰা 7 বিয়োগ কৰিলে কিমান থাকে? 2 থাকে। গতিকে বুজি পাইছা কেনেদৰে কৰিলোঁ? ইয়াতে তোমালোকে এইখিনি কাঠ পেঞ্চিলেৰে লিখি ল'বলৈ পাৰিবা। এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত। যদি ভাল পাইছে লাইক এটা কৰিবা, আগৰ ভিডিঅ'বিলাক চাবা, ডেছক্ৰিপশ্যনত থকা লিংকবিলাকত ক্লিক কৰি, বিচাৰি নাপালে কমেণ্ট কৰি সুধিবা। নেক্সট ভিডিঅ'টোত আমি অনুশীলনী 3ৰ এইখিনিৰ পৰা সমাধান কৰিম। যদিহে সোনকালে ভিডিঅ'টো লাগে কমেণ্ট কৰিবা, মই বনাই দিবলৈ চেষ্টা কৰিম।